Okay, bondhu okol, welcome to my channel TK Assamese aru bondhu okol bahut bahut bhal khobor karon ei karonei jetu shikshok nijukti prokriya amar BTR ot jetu already start hoise already aru apply online prokriya choli ase aru tat kebol BTR aru Assam Tet or jehol party ase teloka abedan janwar subidha pradan korise aru hetu regular post ulaise aru contextual hoita gole bolaba bare kintu bortoman amar Assamor shikshamantrie amar Assamor baki thoka jila gekhonot কেতিয়া তার মানে প্রদর্শন প্রকাশ পাবা সেই মন্তব্য দাঙি ধরেছে সেইটিগুলো আপনার শুনাম তার আগতে একটা কথা কব বিচারিছো মোর আগর ভিডিওবুত মই যে কই আছিল সিটেতক আবেদন জনার সুযোগ দিব সেইটো যেহেতু একেবারে লিগেলি সিটেতক আবেদন জনার সুযোগ দিব লাগিছিল যেহেতু বিচিয়ার তিদিলে সেইটো সরকারের উপর নির্ভর করে এতিয়া সরকারে নিজের মাইন্ডেরে নিজে ইচ্ছামত সকলবোৰ কৰি আছে আর রুলস এন্ড রেগুলেশন যদি ফলো করে সিটেতক তো সিটেতক 110% দিবই লাগে আর আৰু এটা চান্স আছে যেহেতু সৰ্বশিক্ষা কনটেক্সুৱেল টিচাৰত যেহেতু শিক্ষক আবেদন কৰাৰ সুবিধা দিয়াৰ বহুতখিনি চান্স আছে গতিকে সেইটো লৈ অপেক্ষা কৰিব লাগিব আমাৰ অসমত যেতিয়া নিযুক্তি প্ৰক্ৰিয়া চলিব তেতিয়া সেইটো বহুত তাৰমানে বহুত শতাংশই চান্স আছে দিয়াৰ আৰু যদি নিদিয়ে সেইটো চৰকাৰৰ নিজৰ ইচ্ছামতে কৰা হ'ব কাৰণ মই আগৰ ভিডিঅ'বোৰত কৈয়ে গৈছিলোঁ যে ৰুলছ এণ্ড ৰেগুলেশ্যন মানি যদি চৰকাৰে দিব খোজে দিব পাৰে আৰু গোটেইখিনিয়ে ইলিজিবল হৈ আছে গোটেই চাৰিওফালৰ পৰাই তাৰমানে পজিটিভ আছে যা চৰকাৰৰ নিজৰ ইচ্ছা অনুসৰি সেইটো কাহি সেইটো কাম কৰিছে বিটিআৰত আৰু মই এতিয়া বৰ্তমান শিক্ষামন্ত্ৰী কি কৈছিল সেইটো বাৰু শুনি আহিছোঁ ছাবজেক্ট টিচাৰ অভাৱ হ'ব নালাগে গতিকে ছাবজেক্ট টিচাৰৰ পদখিনি আমি পূৰণ কৰাৰ কাৰণে আমি পদক্ষেপ গ্ৰহণ কৰিছোঁ ইতিমধ্যে আমাৰ যিটো 1,00,000 নিযুক্তি এই নিযুক্তি প্ৰক্ৰিয়া আৰম্ভ হৈ গৈছে খুব সোনকালে অসমৰ ৰাইজে এই আমাৰ দেখিব যে আমাৰ বিজ্ঞাপন ওলাব খুব সোনকালে ওলাব শিক্ষকৰ খালী পদখিনি পূৰণ কৰাৰ কাৰণে ইয়াৰ লগে লগে আছে ফিজিকেল ইনষ্ট্ৰাক্টৰ ফিজিকেল ইনষ্ট্ৰাক্টৰৰ ক্ষেত্ৰত যিটো আমাৰ শাৰীৰিক বা ব্যায়াম বা প্ৰশিক্ষণ তাৰ কাৰণে ইতিমধ্যে আমি MCC NSS ভাৰত স্কাউট এণ্ড গাইড নেহেৰু যুৱ কেন্দ্ৰ এই সকলোখিনি মিলাই লৈ আমি এখন মিটিং কৰিলোঁ আৰু প্ৰত্যেক জিলা পৰ্যায়ত জিলা মানে ক্ৰীড়া বিষয়াগৰাকীক নোডেল অফিচাৰ লোক হিচাপে লৈ আমি জিলা পৰ্যায়ত MCC NSS ভাৰত স্কাউট এণ্ড গাইড নেহেৰু যুৱা কেন্দ্ৰ এইখিনিৰ এটা সমন্বয় সাধন কৰি প্ৰত্যেক বিদ্যালয় মহাবিদ্যালয়ত যাতে মানে যিখিনি এটা ডিচিপ্লিন আমি আনিব পাৰোঁ সকলোবিলাক উঠি অহা ছাত্ৰ ছাত্ৰীয়ে যাতে হয় MCC নহয় স্কাউট এণ্ড গাইড বা নহয় তেওঁলোক NSS বা নহয় নেহেৰু যুৱ কেন্দ্ৰৰ লগত যাতে জড়িত হয় তাৰ বাবে ব্যৱস্থা কৰিম আৰু ফিজিকেল ইনষ্ট্ৰাক্টৰ বিষয়টো মই স্পৰ্টছ ডিপাৰ্টমেণ্টক অনুৰোধ জনাইছোঁ এইটো অসমৰ ৰাইজে এই আমাৰ দেখিব যে আমাৰ বিজ্ঞাপন ওলাব খুব সোনকালে ওলাব শিক্ষকৰ খালী পদখিনি পূৰণ কৰাৰ কাৰণে ইয়াৰ লগে লগে আছে ফিজিকেল ইনষ্ট্ৰাক্ট চ' নিশ্চয় শুনিলে এইটো ৰিচেণ্টলি আপডেট হৈছে মানে ৰিচেণ্টলি আপডেট মানে তেখেতে মন্তব্য কৰিছে আৰু বহুতেই জানি পাইছেই আৰু যদি পোৱা নাই মই জনাই দিলোঁ বাৰু অতি খুব সোনকালে মানে কি প্ৰায় ছেপ্টেম্বৰ মানত আৰম্ভ হ'ব আৰু 15 আগষ্টৰ পিছত যিহেতু প্ৰায় লকডাউন শিথিল কৰিব মানে যিটো আন্তঃজিলা যাতায়াত ব্যৱস্থা যিটো আছে সেইটো এতিয়া বন্ধ হৈ আছে আমাৰ জিলাসমূহত ইয়াৰ পৰা ইফালে যাব নোৱাৰে কিন্তু 15 আগষ্টৰ পিছতে এইবোৰ সকলোবোৰ ঠিক হ'ব আৰু এইবোৰ ঠিক হোৱাৰ পিছতেই সকলোবোৰ কাম নতুন নতুন যিমানবোৰ আহিবলগীয়া ডিপাৰ্টমেণ্টবোৰৰ যিমানবোৰ পদ খালী আছে তাৰেই এডভাৰ্টাইজমেণ্ট ওলাব লগতে শিক্ষকটো ওলাবই এখেতে ক'লেই আমাৰ শিক্ষামন্ত্ৰীয়ে বাৰু ভিডিঅ'টো এইখিনি আছিল এটা সৰু আপডেট দিলোঁ আপোনালোকক নিশ্চয় ভাল পালে যদি লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব আৰু ছাবস্ক্ৰাইব কৰি বেলেগ এখনো প্ৰেছ কৰি ৰাখিব তেতিয়া আপডেটটো পাই থাকিব ধন্যবাদ আজিলৈ থেংক ইউ জয় হিন্দ